Hi, namaskar and welcome back to my YouTube channel. Tinsukia YouTube channel. Hokolu ke punu bas swatam esu. Aro logote Facebook page lo hokolu ke punu bas swatam esu. Aro botoman goi esu Tinsukia question field goi esu. Osa tad Bodousa football khel hoye ase. Amak jehetu jibla Facebook page aro YouTube jibla ase. Dekhatlo video banabole matise amak. Otike eta tad jao. Eta kenedre ki Bodousa cup khel hoy football khel. Eta hokolu dite so dekhabo chesta korim. Bolok bhetu arambho koru. Alright, sahi hi palu hi botoman Tinsukia Assamese field ya sayok apunaloke Bodousa cup 2021 likha ase 2021 aru apunaloke ekhon ke tofale humabo ni die aru iphale humabo dibo iphale ticket katise kiba kibi itu side ase aru ekhon sa posta sa Bodousa likha ase aru ei phale humabo lagi aru etu astat goi apunaloke direct field kon dekha hobo aru ya field kon dekha paise guys aru ya dorkhok sao bahut dorkhok bohi ase ya dekha paise A খেল আৰম্ভনি হোৱা নাই তেলকে আৰু এফালো চাওক দৰ্শক तमाम বহি আছে এই ওপৰ লৈকে চাওক तमाम দৰ্শক বহিছে আৰু এতিয়া খেল লাহে কৈ ষ্টাৰ্ট হ'ব ইতিয়া লৈকে হোৱা নাই ইয়া দেখা পাইছে আৰু এবলা খেলুই আৰু এস এ নিদান নিলাখিনি বুলে নিদান না যিখিনি জেস পিনিছে এবলা হৈছে কেৰালা আৰু জিবলা খালোদিয়া পিনিছে ইয়া দেখা পাইছে খালোদিয়া যে এবলা হৈছে দিল্লী এবলা দিল্লী হয় কেৰালা আৰু দিল্লী খেল হৈছে বুলে প্ৰথম কেৰালা আৰু দিল্লী টিম আমি কেল আৰু দিল্লী প্ৰথম খেল আজকেল মেচ হ'ব খেলুৱৈ লগতে আৰু ৰেইস খেল আৰম্ভ হোৱাৰ গতে ভাৰতীয় ৰাষ্ট্ৰীয় সংগীতটো গাই লৈছে কাৰণ এটো তা নিয়ম খেলৰ নিয়ম ইয়া দেখা পাইছে আৰু খেলুৱৈসকলক সকলোকে হেণ্ডছেক মিলাই দিছে খেলৰ সভাপতি আৰু বিশিষ্ট ব্যক্তিসকলে হেণ্ডছেক মিলাই দিছে আৰু দিল্লী আৰু কেৰালা টিম দুটা টিম আমি আগতে কলোৱে দিল্লী আৰু কেৰালা টিম খেলিব যেতিয়া সকলোকে হেণ্ডছেক মিলাই লৈছে এইখিনি কেৰালা টিম আৰু এই হালধিয়াখিনি দিল্লী টিম খেল আৰম্ভ হৈ গ'ল আইছ এফচি কেৰালা আৰু দিল্লী আৰু এতিয়া আপোনালোকক মোৰ ভিডিঅ' চাব পাৰিব যিবিলাকে অহা নাই আৰু খেলখন চাওঁ চাওঁ লাগিছে মোৰ ভিডিঅ'তে কেৰালা আৰু দিল্লী মেচখন অলপ চাব পাৰিব চাওক আপোনালোকে যিবিলাকে অহা নাই চাওঁ চাওঁ লাগিছে চাব পাৰিব আৰু এবাৰ ৰাইজ আপোনাক ওপৰৰ পৰা দেখাব চেষ্টা কৰিম আৰু এইবিলাক দৰ্শক চাওক ৰাইজ দৰ্শক সকলো খেল চোৱা দৰ্শক এইবিলাক আৰু এতিয়া ময়ো আপোনালোকক ওপৰৰ পৰা দেখাব চেষ্টা কৰিম বলক ওপৰৰ পৰা মেচখন আপোনালোকে এবাৰ চাওক যিহেতু তলৰ পৰা দেখালোঁ এবাৰ ওপৰৰ পৰা চাওক Thank you.
Arrest Apolago Itia Popa de Kalu, Aretia Como Tota Hilo, Toloparo, Ocoman de Cabahilo, Canjeto Azio called Footballer Kel, Football, Are Hair, Football Care Command de Cavazi. Arrest Kela about Delic Eguldile, to Potom Gul whom I say, to Deli Palahumadile, Kela Dile, Guldu. I will get a little bit of a gate. Assam Island block. I have fallen off the lag by. I have fallen off the lag by. Kelaru, Delhi mazhar hoya sir ji. Hoy. Or Delhi ka khan. Delhi. Aur ye phir plug bhai ki baat kovan hai ki. Ki kam khel sahay so ja lau bhalai se khana sahay jine kaam aur hoye na na wow ne holi hore. Bhalai se sahay. Aur bille ki baat kovan. Anu ki kam khel sahay kansa. Kya kam door hoy guys? Ye baat Kerala di sir, ye baat Delhi di le unka. Wow. Sao guys, ye baat. Aur ye se phale zono duk phale. Jo pasok. I'm going to go to the house.
আমি মানে একেবারে সি হল উঠি চাই আছো, আমি সেইখনো চাই আছে, লগতে ইউটিউবাৰ সেইটো এলেন দুৱাৰা পলাগ ভাই, আমি সবে মানে এই উপবা চাই আছো। ঐ তুই যাবি দে, যাবি এবাৰ আকৌ উৎসৱ চাবলৈ গৈছো। বাপৰে দেখিছে এজেন্ট, ফুটবল খেলখন চাই কেনেকুৱা লাগিছে? ফুটবল খেলখন চাই বহুতে ভাল লাগিছে, যে চাব আহিছিলোঁ আজি কেৰেলা আৰু দিল্লীৰ মাজত হৈছিলে, তো গতিকে মানে প্ৰথমতে কেৰেলা এক গ'ল দিছিলে, তো ভাবিলোঁ কেৰেলাই জিকিবই, তো আকৌ দিল্লীয়ে লাষ্ট মুহূৰ্তত আকৌ গ'ল দিলে, তাৰপিছত আকৌ বৰাবৰ হৈ আছে আৰু খেলি আছে, চাই আছোঁ কেনেকুৱা হয়, লাষ্টত কোনে জিকে কোনো একো ক'ব নাপৰা, কিন্তু প্লাণ্টিক হ'ব দিয়া, প্লাণ্টিক যেন লাগিছে, আকৌ নতুন এটা প্লাণ্টিকটো কি হৈছে আৰু এতিয়া আহিছোঁ প্লাণ্টিক হ'ব চাগে, দূৰৰ হ'ল খেলখন যিহেতু, গতিকে ওচৰলৈ যাওঁ বুলি ভাবিছোঁ, যিহেতু টাইম পাৰ হৈ গ'ল যিহেতু, গতিকে বোলক ওচৰলৈ যাওঁ। আৰু এফালে চাওক দৰ্শক চাওক ৰাইজ, তাম দৰ্শক আৰু সেইফালেও আছে, বোলক বোলক এই প্লাণ্টিক গ'ল দিলে, ৰাইজ গ'ল দিলে, গ'ল দিলে, গ'ল দিলে, আকৌ দিল্লী দিলে দেই, এবাৰ কেৰেলা আৰু কেৰেলা দুগুণ কেৰেলা আকৌ দিলে গ'লটো, গ'ল দিলে, গ'ল দিলে, গ'ল দিলে, গ'ল দিলে, কাম অন দিল্লী, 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 কাম অন, এটা কিন্তু দৰ হৈ আছে, আকৌ দৰ হৈ গ'ল, আইছ খাতৰা, একদম কম্পিটিটিভ খাতৰা হৈছে, কেৰেলা ফাইনেলি মানে কেৰেলা জিকি গ'ল, জিকিলে জিকি গ'ল, আৰু এতিয়া খেলখন ইয়াতে সমাপ্ত হ'ল, গতিকে আমাৰো যাবলৈ হ'ল, আৰু ইয়াৰ মানুহবিলাক চাওক, বডৌচা কাপ চাবলৈ অহা মানুহবিলাক দৰ্শকসকল, আমাৰো আছে বডৌচা স্কুল কাপৰ সভাপতি ছাৰ, আৰু সেইদিনাখন কেৰেলা জিকিছিলে, আজিও জিকিলে, সেইবোৰ আপুনি আজি কি ক'ব বিচাৰে? আমাৰ নিশ্চিতভাৱে কেৰেলা টীমে আজি জিকিলে, আৰু এখন অত্যন্ত উত্তেজনাপূৰ্ণ খেল হৈছিলে কেৰেলা ইউনাইটেড এফ চি আৰু দিল্লী চি আৰ এছ এফৰ মাজত, আৰু এই খেলখনত আজি এক এক গ'লত ড্ৰ হ'ল, তাৰ পাছতে টাই ব্ৰেকাৰ হ'ল, আৰু টাই ব্ৰেকাৰ পাছতো ড্ৰ হোৱাৰ কাৰণে ছাডেন ডেথৰ জৰিয়তে ৰেফাৰীয়ে খেল চূড়ান্ত ইয়াতে ফলাফল উলিয়াবৰ কাৰণে সক্ষম হ'ল, আৰু কেৰেলা ইউনাইটেড বিজয় সাব্যস্ত হ'ল। আৰু যোৱাকালি দুলীয়াজনৰ যিখন প্ৰথম ছেমিফাইনেল হৈছিলে তাতো কেৰেলা লোকা চকাৰ ক্লাবে ৱেষ্ট বেংগলৰ ইষ্টাৰ্ণ ৰেলৱে দলক 1-0 পৰাজিত কৰি তেওঁলোকে ফাইনেলত ইতিমধ্যে চূড়ান্ত স্থানৰ কাৰণে তেওঁলোকে ফাইনেলৰ কাৰণে চূড়ান্ত খেলৰ কাৰণে স্থান তেওঁলোকে নিৰ্ণয় কৰি লৈছে। আৰু অহা কাইলৈ আমি তৃতীয় স্থানৰ খেলখন ইয়াতে অনুষ্ঠিত হ'ব তিনিচুকীয়া কজন ফিল্ডত, আজি বিজিত দল চি আই এছ এফ দিল্লী আৰু যোৱাকালি বিজিত দল ৱেষ্ট বেংগলৰ ইষ্টাৰ্ণ ৰেলৱেৰ মাজত অনুষ্ঠিত হ'ব, আৰু 19 তাৰিখে চূড়ান্ত খেলখন কেৰেলা লোকাচোকা দল আৰু কেৰেলাৰ ইউনাইটেড এফ চিৰ মাজত অনুষ্ঠিত হ'ব। আমি চূড়ান্ত খেলখনৰ সামৰণি অনুষ্ঠান 12:30 বজাৰ পৰা অনুষ্ঠিত হ'ব আৰু 1 বজাত চূড়ান্ত খেলখন অনুষ্ঠিত হ'ব। এই সামৰণি অনুষ্ঠানৰ কাৰণে মুখ্য অতিথি ইতিমধ্যে আমাৰ অৰুণাচল প্ৰদেশৰ ডেপুটি চিফ মিনিষ্টাৰ সোণামিন ডাঙৰীয়া আৰু কেন্দ্ৰীয় চৰকাৰৰ ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলী ডাঙৰীয়াকে ধৰি বিভিন্ন বিশিষ্ট ব্যক্তিসকলে ইয়াত অহাৰ কথা আছে। তাৰোপৰিও কেইবাগৰাকী ক্ৰীড়া সংগঠক ইয়াক সম্বৰ্ধনা জনোৱাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ। সাংস্কৃতিক অনুষ্ঠান হ'ব, সকলোৱে মিলি এখন বডৌচা কাপৰ এখন চূড়ান্ত খেলৰ দিনা এটা সুন্দৰ এটা অনুষ্ঠান হ'ব, আৰু আমি আশা কৰিছোঁ যে এই প্ৰতিযোগিতাখনত যিসকল ৰাইজে ইতিমধ্যে সহযোগিতা আগবঢ়ালে এই প্ৰতিযোগিতাখনৰ খেল প্ৰতিখন চালে, অহা দুদিনৰ খেল তেওঁলোকে চাব আৰু আমাৰ এইখন সফল কৰি তোলাৰ ক্ষেত্ৰত সহযোগিতা আগবঢ়াব, আৰু ইতিমধ্যে যিবিলাকে ইয়াত সহযোগিতা আগবঢ়ালে সকলোকে মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। ধন্যবাদ।